মাজত মাত্র এদিন বাকি বলিউডৰ মহাতারকাৰে হুঁচলি উঠিব গুৱাহাটী 15 ফেব্ৰুৱাৰী সন্ধিয়া হৰু হজাত অনুষ্ঠিত হ'ব ফিল্ম ফেয়াৰ এৱাৰ্ডছ অনুষ্ঠান উপস্থিত থাকিব অক্ষয় কুমাৰ ৰণবীৰ সিং বৰুণ ধাৱন বিকি কৌশল আয়ুষ্মান খুৰানা পৰিণীতি চোপ্ৰা সানি লিঅ'নিকে ধৰি বহু তাৰকা অনুষ্ঠানৰ আঁত ধৰিব কৰণ জোহৰ আৰু বিকি কৌশলে অনুষ্ঠানৰ বাবে 90% টিকট ক্ৰয় কৰিছে অসমৰ ৰাইজে অসমৰ 150 শিল্পীয়ে পৰিৱেশন কৰিব অনুষ্ঠান